মোৰ বেলেগ একো কথা নাই সাধাৰণতে যেতিয়া কোনোবা জিকিব বুলি বেণ্ড পাৰ্টি আদি মতা হয় বেণ্ড পাৰ্টিক অন্তত তেওঁলোকৰ পাৰিশ্ৰমিকটো দিয়াটো দল এটাৰ দায়িত্ব গতিকে কংগ্ৰেছ দলে জিকা হাৰা মই তালৈকে ক'ব খোজা নাই কংগ্ৰেছ দল দলে জিকিব বুলি কংগ্ৰেছ দলৰ অফিচত বেণ্ড পাৰ্টি মাতিছে আৰু বেণ্ড পাৰ্টিটোক দিনটোৰ পাৰিশ্ৰমিক নিদিয়াকৈ উভতাই পঠাইছে মই ভাবোঁ যে কংগ্ৰেছে ভৱিষ্যতে এনেকুৱা উৎসৱ পাতিলে হাৰক বা জিকক বেণ্ড পাৰ্টি বা আন নামতি বা যি বিহুৱা দল আনিলে তেওঁলোকক যাতে পাৰিশ্ৰমিকটো দিয়াৰ ব্যৱস্থা কৰে আৰু বাকী ভাৰতৰ মানুহে এটা কথা ৰাহুল গান্ধী ডাঙৰীয়াক বুজাই দিলে যে জিলাপি ফেক্টৰীত নবনে জিলাপি আমাৰ গাঁৱে ভূঞে দুৰ্গা পূজাৰ সময়ত ক্ষুদ্ৰ ব্যৱসায়ীসকলে জিলাপি বনায় জিলাপি ফেক্টৰীত আগতেও বনা নাছিল ভৱিষ্যতেও নবনে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।